মোক সহজ হবলৈ অকণমান সময়টো দিয়া। মইতো যন্ত্ৰ নহয়। দৰকাৰ হলে যন্ত্ৰও হ'ব লাগিব। আৰু কিছুদিন চাওঁ, তাৰ পাছত মই নিজেই কিবা এটা কৰিব লাগিব। মই মোৰ ইচ্ছাৰ সকলো বস্তু নিজৰ কৰি সিদ্ধান্ত হ'ম। কিছুমান কথা কিছুমান মানুহে মাত নামাতিলে মই বেছি ভাল পাওঁ। নিবিড় পৰিণীতা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।